তেও লাংখুই ৰিতা চৌধুৰী বাদৰ এই বিশেষ কিতাপখন পঢ়াৰ পাছৰ পৰাই মোক হাত বাউলি দি মাতি আছে এখন বিশেষ ৰাজধানীয়ে জঙাল বলহু গড়। লোহাৰ পৰা 5 কিলোমিটাৰ পশ্চিমত অৱস্থিত এই জঙাল বলহু গড়েই হ'ল ঐতিহাসিক তিৱাবীৰ জঙাল বলহুৰ ৰাজধানী, য'ত নিহিত আছে জঙাল বলহুৰ ট্ৰেজিক ইতিহাস। যিজন জঙাল বলহুক মহাদেৱে সন্তুষ্ট হৈ প্ৰদান কৰিছিল সেই দেউ লাংখুই নামৰ তৰোৱাল পাত আৰু যাক লৈ তেখেতে তছনছ কৰি গৈছিল 70 সকলো দুৰ্গ। গতিকে বন্ধুসকল, আজি আমি জঙাল বলহুক গড়ত যাম আৰু তাৰ পৰাই জানিম জঙাল বলহুৰ সেই ট্ৰেজিক ইতিহাস। গতিকে বলক বন্ধুসকল, আমি দেৰি নকৰোঁ, জঙাল বলহু গড়ত গৈ গোটেইখিনি আমি গম ল'ম। চ' গাইজ, পাৰ্কৰ এইখনে মেইন গেট আৰু এই গেটখন খুলি আমি ভিতৰলৈ সোমাই যাম। তো আমি দুখন টিকেট কাটিলোঁ আৰু এখনৰ মূল্য 10 টকাকৈ, আৰু এতিয়া আমি এই টিকেটকেইখন কাটি উদ্যানৰ ভিতৰত প্ৰৱেশ কৰিছোঁ। মোৰ সন্মুখত আছে সেয়া জঙাল বলহু বিশাল প্ৰতিমূৰ্তি, যি প্ৰতিমূৰ্তিয়ে বহন কৰি আছে তিৱা জাতিৰ সেই গৌৰৱময় ইতিহাস। আৰু বন্ধুসকল, আপোনালোকে যে দেখিছে জঙাল বলহুৰ লগত এই মস্ত তৰোৱাল পাত, আৰু এই তৰোৱাল পাত জঙাল বলহুক প্ৰদান কৰিছিল অৰ্থাৎ দান দিছিল মহাদেৱে। আৰু যি বসুন্ধৰী থানত যেতিয়া এই জঙাল বলহুৱে মহাদেৱক আৰাধনা কৰিছিল শত্ৰুৰ বিপক্ষে যুদ্ধত জিকিবলৈ, তেতিয়া মহাদেৱে তেখেতৰ আৰাধনাত সন্তুষ্ট হৈছিল আৰু তেখেতক এই তৰোৱাল পাত দান দিছিল। আৰু এই তৰোৱাল পাত লৈ তেখেতে নিজৰ ৰাজধানীক শত্ৰুৰ হাতৰ পৰা ৰক্ষা কৰিছিল, আৰু লগতে যিবোৰ শত্ৰু নিজৰ ওচৰ চাপিছিল প্ৰত্যেককে নিধন কৰি গৈছিল। এই পাত ঐশ্বৰিক তৰোৱাল মহাদেৱে প্ৰদান কৰা। ইতিহাসমতে ৰজা আৰিমত্ত আৰু গংগাৱতীৰ সন্তান হ'ল জঙাল বলহু। জঙাল বলহুক দেখা বয়সতেই চহৰী ৰাজ্যৰ ৰজা পতা হৈছিল আৰু তেওঁৱেই জঙাল বলহু গড়ত ৰাজধানী পাতিছিল। জঙাল বলহু হ'ল তিৱাসকলৰ এক মহাপৰাক্ৰমী ৰজা। পৰাক্ৰমত বিপক্ষ শত্ৰুৰ বুকু সদায় থৰহৰি কম্পমান হৈছিল। পশ্চিম দিশৰ ধুমুৰা পাহাৰত বাপেক আৰিমত্ত থকাৰ বাবে মাকে জোঙালক সেই পাহাৰলৈ কেতিয়াও যাবলৈ দিয়া নাছিল। কিন্তু জোঙালে এদিন মাকৰ কথা নামানি ধুমুৰা পাহাৰত প্ৰৱেশ কৰিছিল আৰু পিতৃ আৰিমত্তৰ সৈতে থৈয়া নথৈয়া ৰং লাগিছিল। কিন্তু সেই সময়লৈ জোঙাল বলহুৱে গম পোৱা নাছিল যে সেয়াই তেখেতৰ পিতৃ বুলি। আৰু এই ৰণত আৰিমত্তৰ মৃত্যু ঘটিছিল আৰু জোঙাল বলহুৱে আৰিমত্তৰ মূৰটো কাটি আনি মাকৰ ওচৰত দিছিলহি। কিন্তু তেতিয়ালৈ জোঙালে গমেই পোৱা নাছিল যে সেয়াই তেখেতৰ পিতৃ, কাৰণ তেওঁক মাকে কেতিয়াও পিতৃ পৰিচয় দিয়াই নাছিল। নিজৰ স্বামীৰ কটামূৰ দেখি গংগাৱতীয়ে কান্দি কান্দি জোঙালক অভিশাপ দিলে। যি দুখন হাতেৰে তোমাৰ পিতৃৰ মূৰটো কাটি আনিলা, সেই দুখন হাতেৰে মৃত্যুৰ সময়ত কেতিয়াও তুমি পানী খাব নোৱাৰিবা, তোমাৰ অকাল মৃত্যু ঘটিব। আৰু সেই অভিশাপ ফলিয়াবলৈ বেছিদিন নালাগিল। নিজৰ পত্নী সুকুমলাই দেউলাংখুই তৰোৱালখন বৰালি মাছৰ পেটত ভৰাই পিতৃ কছাৰী ৰজালৈ প্ৰেৰণ কৰিলে। দেউলাংখুই অবিহনে জোঙাল বলহু হ'ল শক্তিহীন আৰু কাজলি চকীত কছাৰী সৈন্যই তেওঁক হানিখুচি হত্যা কৰিলে। আৰু শেষত পিয়াহত আঁতৰ হৈ দুয়োখন হাতেৰে পানী খাবলৈও জোঙাল বলহুৱে শক্তি হেৰুৱাই পেলালে। বন্ধুসকল, এয়াই হ'ল জোঙাল বলহুৰ বীৰত্বৰ এক দুখ ভৰা ইতিহাস। চ' গাইজ, এয়াই আছিল আৰিমত্তৰ বীৰপুত্ৰ জঙাল বলহুৰ এক ট্ৰেজিক ইতিহাস, আৰু এই ঠাইখিনিয়ে তাকেই বহন কৰি আছে সেই ইতিহাস। গতিকে বন্ধুসকল, ইমান সময় আপোনালোকে গম পালে জঙাল বলহুৰ বিষয়ে আৰু দেখা পালে এই ঠাইখন। গতিকে কেনে লাগিল ভিডিঅ'টো অনুগ্ৰহ কৰি এটা কমেণ্ট কৰক, আৰু লগতে এনেধৰণৰ আমাৰ ভাল ভাল কণ্টেণ্টসমূহ চাই থাকিবলৈ বন্ধুসকল প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক। ধন্যবাদ।